অস্তিত্ব সহযোগ করিলে পেট সাফা আয়ুর্বেদিক চূর্ণ, পেট সাফা হর রোগ দফা। সফল অ্যাক্টিভ, এক ছোটা কদম ফিট রহনে কে লিয়ে। অঞ্জলি, তুমি কিবা করে তাক বসুয়া, নহলে মো সালিনীর জীবনটো শেষ হয়ে যাব। আরোহীর জীবনটো আপনার কারণে শেষ হয়েছে বৰমা। আগরে পড়া সকলবোৰ কথা ভাবকচোন, তার গাত কোনোদিনে দুঃখ টুপ এটোপালে পড়বলে দিছিলে নে? রাজার স্বভাববোৰ আপনি আগৰ পৰা জানিছিল, কিন্তু বৰদেউতাৰ আগত আপনি প্রতিটো কথাই লুকাইছিল। আজি যিখিনি হয়েছে সেয়া আন কারোর বাবে হোৱা নাই, সকলবোৰ আপনার কারণে হয়েছে। বল, কিবা এটা খাই লওক। এনেকৈ নোখোৱা নেমেলাকৈ থাকিলে ৰাজজানো ঘৰলৈ ঘূৰি আহিব। তেওঁ ক'ত আছে খবৰটো নোপোৱালৈকে মই একো নাখাওঁ। ইমান অপৰামি নকৰিবি আৰোহী, পুলিচৰ ভয়ে ঠিক ক'ত লুকাই আছেগৈ আমি তাক কেনেকৈ বিচাৰি আনো? মই সেইবোৰ নাজানো, তেওঁৰ খবৰ একো নোপোৱালৈকে মই একো নাখাওঁ। তহঁতি মোক এনেকৈ জ্বলাই জ্বলাই মৰাতকৈ একেবাৰে মাৰিয়েই পেলা। তহঁতৰ লগত লাগি মই বাপেৰৰ লগত আৰু ওচৰ চুবুৰীৰ লগত কাজিয়া কৰি মই বেয়া হৈছো। তাৰমানে এইবিলাক অকল তেওঁৰ দোষ? অঁ, তহঁতৰ দোষ, ৰাজৰ দোষ। কি দৰকাৰ আছে? জেলৰ পৰা ওলাই আহিছিলে মাথো আকৌ সেইবোৰ কৰিবলৈ? মা, ৰাজৰ একো দোষ নাই। দোষ আছেনে নাই সেয়া তয়ো জান আৰু ময়ো জানো। সেইটো মানুহক মই কিয় লগ কৰিম? মা, তেওঁটোৰ ককা হয়। তেওঁ যদি মোৰ ককাই হয় তেন্তে তেওঁ মোক তেওঁৰ ঘৰত জন্ম হবলৈ কিয় দিব নোৱাৰিলে? ৰাস্তাতে যাওঁতে সকলোৱে মোক যেতিয়া জাৰজ বুলি কয় তেওঁ কাকো ওলোটাই কিয় একো ক'ব নোৱাৰিলে? এইবোৰ বহুত কথা শুন। বহুত কথা একো নহয় মা, এটাই কথা, তেওঁ মোৰ কোনো নহয় আৰু মই তেওঁৰ কোনো নহয়। শুন, তই নুবুজ কিয়? দেউতাৰ পেচমেকাৰ লগাই থোৱা আছে, সেইকাৰণে মোৰ চিন্তা হৈছে। তই কিবা এটা কৰি হ'লেও তেওঁৰ খবৰ লৈ আহ। মোক কথাখিনি কওঁতে দেউতাৰ গাটো ভাল যেন লগা নাই। বৰ্তা কি হৈছে আপোনাৰ? বৰ্তা, অ বৰমা, বৰমা আৰু হি ৰাজ, অ বৰমা, বৰ্তা কি হৈছে আপোনাৰ? বৰমা, ই মোক চিনি পাব নেকি? যদি চিনি পায় বৰ ডাঙৰ ঘটনা হৈ যাব। ঐ ৰচোন, ৰয়, তোক মই ৰবলৈ কৈছো নাই, ক'ত পলাইছ ৰয়? ই মোক পিছে পিছে খেদিছে যে, ই মোক পুলিচক গতাই দিব নেকি? তই আরে উঠক, ঐ রহ, ইয়াক বাইকত উঠাই নিয়া মানুহটো কোন আছে? নাম্বারটো নাপালো নহয়। বহকচোন, শুই লওক। অবমা, ডাক্তৰক ফোন কৰিব নেকি? ঠিকেই কৈছ, যাচোন ফোনটো লৈ আগে। অঁ, মই গৈছো। হেৰি, কি হৈছে আপোনাৰ? মই ফোনটো লগাই দিছো, লগ বৰমা। হেল্ল' ছাৰ, হয় মই মিছেছ বৰুৱাই কৈছোঁ, সুন্দৰপুৰৰ পৰা। আমাৰ এখেতৰ
আজি আকৌ আগৰ দৰে প্ৰব্লেম হৈছে। ৰাতিপুৱা ড্ৰয়িং ৰুমতে হ'ল ছাৰ, আপুনি এবাৰ আহিব পাৰিব নেকি? কোনটো মেডিচিনৰ কথা ক'লে? অঁ হ'ব বাৰু। অঁ পুনা বৰমা যাচোন, মেডিচিনৰ বক্সটো লৈ আহেগৈ। অঁ হেৰি কি হৈছে আপোনাৰ? পুনা হেৰি পুনা গাই পুনা গাই এইটো আজি দিনতে আহিলে যে। মই চাহ আহোগৈ ৰ'ব। ৰবি তই নালাগে, তই বৰ্তাৰ লগত থাক, মই যাওঁ। ইয়াক একো নকওঁতে নকওঁতে মূৰৰ ওপৰত উঠিছে। আগতে ৰাতি ৰাতি আহি পেলাই অশান্তি কৰিছিলে, এতিয়া আকৌ দিনত আহিবলৈ লৈছে। ৰ তাক আজি মই চাই ল'ম। পুনাকাই নাই নেকি? নাই যদি মই ভিতৰত গৈ খবৰ ল'বলৈ নাই। ঐ কি হৈছে তোৰ? এইখন ভদ্ৰ মানুহৰ ঘৰ, বাহিৰৰ পৰা অভদ্ৰ দৰে চিঞৰি আছে কিয়? ভিতৰত ভদ্ৰ মানুহে ভৰি আছে যে সেইকাৰণে। কি ক'লি তই? মোক অভদ্ৰ দৰে চিঞৰা বুলি কথা কোৱা মানুহজনীয়ে এতিয়া দেখোন নিজেই চিঞৰি কথা কৈ আছে। মই ইয়াত কাৰো মুখ চাবলৈ বা তৰ্ক কৰিবলৈ অহা নাই। মানুহে কয় মৃত্যুৰ পাছত নৰক পায়, কিন্তু এই ঘৰখনেই মোৰ বাবে নৰক। কি ক'লি তই? তই যদি এইখন ঘৰক ইমান বেয়া পাওঁ তেতিয়াহ'লে আহিছ কিয়? মোৰ মাৰ কথাত পৰি আহিছো। মোৰ মাৰ কাৰণে মই যিকোনো ঠাইলৈ যাব পাৰোঁ, যিকোনো কাম কৰিব পাৰোঁ। কি? অঁ তাৰমানে আকাশীয়ে তোক সম্পত্তিৰ কাৰণেই ইয়ালৈ পঠিয়াইছে। তাৰ বাহিৰে তোৰ বেলেগ কাম নাই নহয় তাইৰ ইয়াত। নিজৰ স্বভাৱ যি আনৰ স্বভাৱো তেনেকুৱা বুলিয়েই ভাবে ন? মাটি সম্পত্তি মৰিলে আপুনি লগত লৈ যাব মিছেছ বৰুৱা? মোৰ মায়ে আপোনাৰ মানুহটোৰ খবৰ ল'বলৈ পঠাইছে। আকাশী এখেতৰ গা বেয়া হয় বুলি ইমান সোনকালে কেনেকৈ গম পালে? আপোনাৰ মানুহটোৰ একো অসুখ হোৱা নাইতো, ঠিকে আছেতো তেখেত। তই আৰু তোৰ মাৰে কেনেকৈ গম পালি মোৰ মানুহটোৰ অসুখ বুলি? অ' তাৰমানে তহঁতে কিবা এটা কৰিছ? ক কি বান মাৰিলি? নিজৰ দিমাগটো এবাৰ মেণ্টেল হস্পিটেলত গৈ চেক আপ কৰাই হওক। এতিয়া 2017 চন হ'ল, এতিয়াও যাদু বান মৰাত বিশ্বাস। তেনেহ'লে তহঁতে কেনেকৈ গম পালি মাৰে পুতৰে এখেতৰ গাটো বেয়া হয় বুলি? 5 মিনিটেই হোৱা নাই এখেতৰ গাটো বেয়া হোৱা, তেনেস্থলত তহঁতি মাৰে পুতৰে কেনেকৈ গম পালি? মায়ে অনুমান কৰিছিলে। হাঁহি উঠা কথা নক'বি অকণ। ইয়াত এখেতৰ গাটো বেয়া হ'ল, তাত তোৰ মাৰে গম পাই গ'ল। টেলিপেথি? নহয় সঁচা শ্ৰদ্ধা। অকণমান আগতে আপোনাৰ মানুহটোৱে মোৰ মালৈ ফোন কৰি খবৰ দিছিল। কি? ফোনত কি ক'লে নাজানো, কিন্তু ফোনটো কাটিয়ে মায়ে মোক ইয়ালৈ পঠিয়ালে। সেইটো কাৰণে খবৰ ল'বলৈ আহিলো, নহ'লেতো এইখন ঘৰত। কাৰো বাবে এইখন ঘৰলৈ নাহিবি। এইখন ঘৰৰ মানুহক খবৰ কৰিবলৈ তহঁতৰ কোনো দৰকাৰ নাই। মোৰ ঘৰ গুচি মৰি খালি হ'লেও তহঁতৰ মাৰ পুতেৰৰ চাহটো যাতে মোৰ ঘৰত নপৰে। ডাইনীজনীয়েতো মোৰ ল'ৰাটোৰ মূৰটো খালেই, এতিয়া আকৌ মোৰ মানুহটোৰ পিছত লাগিছে। হয় ছাৰ, মই সেইখিনি যোগাৰে কৰি আছোঁ, বাকী যিমান পাৰোঁ চেষ্টা কৰি আছোঁ। হয় ঠিক আছে ছাৰ, হয় এতিয়া ৰাখিছোঁ। ৰাজক বচোৱাৰ চেষ্টা কৰিছা নেকি? কিয়? তুমি বেয়া পাইছা? ভাল পাম বুলি কেনেকৈ ভাবিলা তুমি? তাক জেলৰ পৰা বচাবলৈ ইমানখিনি কৰাৰ পিছতো সি আকৌ আকাশীনুবাক মিছা কেছ এটাত ফচাবলৈ ষড়যন্ত্ৰ কৰিছে, আৰু তুমি তাক? মই তাক বচাবলৈ চেষ্টা কৰিছোঁ, আৰু কিয় কৰিছোঁ সেইটো হয়তো তোমাক ভাঙি পাতি কোৱাৰ কোনো প্ৰয়োজন নাই। লেতেৰা মৌ বেয়া পাওঁ। লেতেৰা কাপোৰ, লেতেৰা কাম আৰু লেতেৰা মানুহ, এই তিনিওটাকে মই ঘৃণা কৰোঁ। কি হ'ল এনেকৈ চাই আছা যে? নাই এনেই। ওকালতি মোৰ পেচা, মোৰ ওচৰলৈ কেছ এটা আহিছে, মই মোৰ ক্লায়েণ্টক বচাবই লাগিব। কথাটো তেনেকৈ ভাবি ল'লে হ'ল, চিম্পল। জানো ওকালতি তোমাৰ পেচা, সেইটো তুমি কৰিবই লাগিব, কিন্তু পেচা ৰক্ষা কৰিবলৈ যাওঁতে চাবা ঘৰৰ মুধচখন যাতে বতাহে উৰুৱাই লৈ নেযায়।
কিবা হল নেকি? গালি পাৰিলে তো? নাই পৰা, গৈ পোৱাৰ লগে লগে চাকি ধূপ লৈ আনিছে, মোক আদৰিছেহি। তাত কেনেকুৱা ব্যৱহাৰ কৰিব পাৰে সেয়া জানিও তুমি মোক তালৈ পঠালা মা? সেইখন ঘৰৰ মানুহৰ পৰা কেতিয়াও মই ভাল মাত নাপাওঁ, তথাপি জোৰ কৰি তুমি মোক পঠালা তালৈ। ভাবিলা চাগৈ কষ্ট খাই থকা ল'ৰাটো আৰু কষ্ট খাওঁ কি হ'বনো? আৰু কষ্ট সহ্য কৰিব পাৰিম মা? কিমান কষ্ট দিব আৰু মানুহে মোক? কৈ দিবা সকলোকে তোমাৰ ল'ৰাই কষ্ট খাই খাই ডাঙৰ হৈছে, আৰু লগতে এইটোও ক'বা তোমাৰ ল'ৰাই যেতিয়া মানুহক কষ্ট দিব তেতিয়া কিন্তু কোনেও কষ্ট সহ্য কৰিব নোৱাৰিব। বুঢ়ীক লগ পাই আহিলোঁ, ঘৰত কি হৈছে নক'লে, কিন্তু কিবা এটা যে হৈছে অনুমান কৰিব পাৰিছোঁ। কিবা এটা হৈছে মানে কি হৈছে দেউতাৰ? শুন মিনু, মিনু তুমি আহি এনেকৈ গোসাঁই ঘৰত বহি আছাহি যে, এই শুনে তোমাক কিবা ক'লে নেকি? সন্মান কৰি থৈ গৈছে, এইখন ঘৰ নৰক বুলি কৈ গৈছে, মোলৈ হাত দাঙি গৈছে আপোনাৰ নাতিয়ে। এটা সাধাৰণ ল'ৰাই মোলৈ হাত দাঙিব পৰা হ'ল কাৰ কাৰণে? আপোনাৰ কাৰণে। দুখ বেলেগৰ কাৰো নাই, দুখ আপোনাৰেই। আপোনাৰ বাবে আজি সি এনেকৈ সাহস পালে। এইখন ঘৰৰ মূল মানুহটো হয়, এইখন ঘৰত সদায় আপুনি শত্ৰুৰ নিচিনা কাম কৰি আহিছে। কি দৰকাৰ আছিলে আকাশীলৈ ফোন কৰিবলৈ? আৰু ফোনত কথা পতাৰ পাছত আকৌ কেনেকৈ গম পালে আপোনাৰ অসুখ হোৱা বুলি? সকলো কথা ঘৰত নকয় কিন্তু বাহিৰত কিন্তু ঠিকেই কয়। কি দৰকাৰ এইখন ঘৰ ৰাখিবলৈ? তাইৰ নামত সকলো লিখি দি এইখন ঘৰৰ পৰা আমাক উলিয়াই দিয়ক আপুনি। কি হ'ল পুনা? পুনা অ পুনা, ক'ত গ'লে এইটো? পুনা মায়ে পুনা কেনেকৈ চিঞৰিলে কিয়? আজি ইয়াক শিক্ষা দিব চাগে, তাৰ বাবে ৰাজ আজি পলাই ফুৰিব লগা হৈছে। মায়ে মোকো এনেকৈ চিঞৰি মাতিছে যে, মাতটো চাদৰ পৰা আহিছে যেন লাগিছে। ৰাজ চাদৰ ওপৰত লুকাই আছে নেকি? কি হৈছে দেউতাৰ, ভালকৈ নকলিছে? মই ভালকৈ নাজানো। দেউতাৰ কিবা এটা হোৱা বুলি অনুমান কৰিছো বুলি কৈছা যে? মই তালৈ গৈ পোৱাৰ পাছত বুঢ়ীয়ে
তাৰমানে আকাশীয়ে তোক সম্পত্তিৰ কাৰণে ইয়ালৈ পঠিয়াইছে। তাৰ বাহিৰে তোৰ বেলেগ কাম নাই নহয় তাইৰ ইয়াত। তাৰো বাবে এইখন ঘৰলৈ নাহিবি। এইখন ঘৰৰ মানুহক খবৰ কৰিবলৈ তহঁতৰ কোনো দৰকাৰ নাই। মোৰ ঘৰ গুচি মৰি খালি হ'লেও তহঁতৰ মাৰ পুতেৰৰ চাহটো যাতে মোৰ ঘৰত নপৰে। মায়ে তেনেকৈ কৈছে যেতিয়া মই ভবাৰ দৰে নিশ্চয় দেউতাৰ কিবা এটা হৈছে। শুন প্লিজ মা, মোক তোমাৰ আৰু তোমাৰ শহুৰৰ মাজত নুসুমাবা, আৰু নোৱাৰিম মই। ঐ, তই যে মোক ইয়ালৈ লৈ আহিলি, তই ক'ৰবালৈ যাম বুলি টকা লোৱা নাছিলি? মই থকাৰ কাৰণে আজি আপুনি বাচি গ'ল। অৱশ্যে সেইটো হয়, কিন্তু মই পুলিচৰ পৰা বাচোঁ কেনেকৈ? সবফালে মোক পুলিচে বিচাৰি ফুৰিছে, আৰু তোৰ লগত যদি মোক পুলিচে ইয়াত দেখে, মোৰ লাইফ কেছ। 420 কেছত মানুহৰ ছমাহে জেল হয়, তোৰ লগত মোক ইয়াত দেখিলে মোৰ কিমান 20 জেল হ'ব একমাত্ৰ ভগৱানেহে জানে। ঐ মই যাওঁ। যাওক। ঐ তলত দেখোন পুলিচ। মই কি কোৱা নাছিলোঁ, বাহিৰত ওলাই যাওক, তাৰপিছত দেখিব। আমি আহোঁতেতো পুলিচ নাছিল। আৰে সিহঁত তেনেকুৱাই, ক'তো ওলাই যাব পৰা নাই এইখিনি, য'তে ত'তে আহি ওলাই যায়। কিন্তু আমি ইয়াত লুকাই থাকিলে খাম কি? মোৰ মানুহ আছে, সময়ত খানা আৰু কি কি লাগে দি যাব। তেন্তে বঢ়িয়া, আমি ইয়াতে থাকিম। এইখন কি আপোনাৰ শহুৰৰ ঘৰ পাইছে? মাল খাব নেকি? লগত চাটনা আছে? এটা কথা মনত ৰাখিব, মৰিলে দুইটাই মৰিম আৰু বাচিলে দুইটাই বাচিম। অ'কে ডান। অ'কে বৰমা, ডাক্তৰ আহিছে। আহিছে ছাৰ, আহক। মা, তোমাক কোনোবাই অপমান কৰিলে মোক অপমান কৰা যেন লাগে, আৰু মোক বেলেগে কৰা অপমানবোৰ একোৱেই নহয় নেকি মা? তুমি কলৈ যোৱা জানো কাৰণে কৈছো। মই সেইখন ঘৰৰ আন কাৰো বাবে যাবলৈ ওলোৱা নাই। শুন, দেউতাৰ বাবে যাবলৈ ওলাইছো। দেউতাই মোৰ কাৰণে কষ্ট পাইছে। তোমাৰ কাৰণেতো পৃথিৱীৰ সকলো কষ্ট তোমাৰ বাবে হয়। ঠিক আছে, যাবলৈ খুজিছা যেতিয়া যোৱা, তাত গৈ অপমান পালেও গালি খালেও ঘৰত আহি নাকান্দিবা। মই মাংস ৰান্ধি খাবহি লাগিব। ৰ'বা মা, মই তোমাক আগবঢ়াই দিম। ব'লা। চিন্তা কৰিব নালাগে, বেছিকৈ টেনচন লোৱাৰ কাৰণেহে দুৰ্বল হৈছে। সোনকালে হস্পিটেললৈ গৈ চেকআপ এটা কৰি ল'ব। হ'ব ছাৰ। মই আগৰ প্ৰেছক্ৰিপশ্যনখন বিচাৰিছিলোঁ। প্ৰেছক্ৰিপশ্যনখন আনিবলৈ গৈ ইমান দেৰি লগাইছে যে। পোনা গৈছো ছাৰ, এইখন। এই টেবলেটটো কণ্টিনিউ কৰি আছেনে? মানে ছাৰ, বহুত দিনৰ মূৰত অসুখটো অহাৰ কাৰণে আজিহে এটা টেবলেট দিছে। কি? তই যা। তুমি যোৱা, মই যাম। আপোনালোকৰ এইবোৰ কামৰ কাৰণে আমি ডক্টৰবোৰ বদনাম হওঁ। ডক্টৰে মেডিচিনবোৰ প্ৰেছক্ৰিপশ্যন ভৰাবৰ কাৰণে নিলিখে নহয়। এওঁলোকৰ গাত দোষ নাই ছাৰ, মইহে। ঠিক আছে, মই মেডিচিন দিওঁ, কণ্টিনিউ কৰিব। শুনা, চাহ লৈ আগচোন যা। হ'ব। সহযোগ কৰিছে পেট চাফা আয়ুৰ্বেদিক চুৰণ, পেট চাফা হৰ ৰোগ দফা। সফল এক্টিভ এক ছোটা কদম ফিট ৰহনে কে লিয়ে।